গুড মৰ্নিং এভৰিওৱান, মই মোৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। খুচি ৰাতিপুৱা জলপান তাইক 9টা 10টাৰ ভিতৰত খুৱাই দিওঁ। তাই আজি অকণমান ফুলে, সেইকাৰণে 10টাই বাজিলে, ৰাতিপুৱাই আছে লেগ দিওঁ তাইক। ছমাহ কমপ্লিট হ'ল, 7 মাহত সোমালে। ভাতটো দিয়া নাই এতিয়ালৈকে, এয়া ৰাতিপুৱা খাব। আৰু আমিও ইয়াৰ ৰুটি খাই উঠিলোঁ। ৰুটিৰ লগত আজি চব্জি নবনালোৱে, চচ আৰু আচাৰ তেনেকৈ লৈয়ে খাই দিলোঁ। আৰু বহুত কামো হয় ৰাতিপুৱা সময়ত। দাদা কৈ আছে যে খুচি এই যদি জলপান খাব নাই, জলপান খাব দেখিছানে, ঔষধটো খুৱাব নোৱাৰি, হাতে ধৰি লৈ ঔষধ খুৱাব নোৱাৰি। অঁ আৰু তামোল নাই আৰু ন আছে। ৱা, সজিনা আহি গ'ল। এয়া সজিনা আজি প্ৰথম খাম, প্ৰথম মানে এইটো বছৰত সজিনা খুৱাই নেই। আৰু এয়া আমাৰ ওচৰৰ পৰিমলা বৈয়ে দি থৈ গৈছে, আমাৰ কলনীৰে হয়। আৰু আজি তাকে ভাবিছোঁ জানো কি কৰোঁ, আজি দিনত নিৰামিষত আজি কিবাকিবি বহুত বনাম বুলি ভাবিছোঁ। এতিয়া কি কি বনাওঁ, সজিনাকেইডাল দেখি পেলাই খাবলৈও মন গৈছে, ইমান ধুনীয়া কোমলীয়া সজিনা। এয়া মাটিদালি, মাটিদালি ধোৱা হৈ গ'ল, লগত বিলাহী দিছোঁ। এয়া ডাঙৰ ডাঙৰ চাইজৰ এটা বিলাহী দিছোঁ, বেছি পকা নহয় কাৰণ টেঙা হ'ব অকণমান, আৰু টেঙা হ'লে ভাল লাগে মাটিদালিটো। এয়া আজি দুপৰীয়া মাটিদালি। কি হ'ল কোৱা, এয়া আজি বৰ বনাম বুলি ভাবিছোঁ। আৰু সেইকাৰণে এয়া ভেদাইলতা আৰু নৰসিংহ পাত, আমাৰ গছৰ এয়া ঘৰৰ, বৰ ভাল লাগে বৰ খাই। এয়া বনাম বুলি ভাবিছোঁ আজি। আৰু এতিয়া মাটিদালিত তেল মাৰোঁ। মাটিদালিৰ কাৰণে এয়া অকণমান আদা নহৰু লৈছোঁ, আৰু বাকীটো এইখিনিয়ে পিঁয়াজ আৰু শুকান জলকীয়া। এইখিনি মই হেৰি কৰি দিওঁ, পিচি দিওঁ, তাৰপিছত তেওঁ এইখিনি বনাব। অঁ, মই এতিয়া ছোৱালীজনীক গা ধুৱাব যাওঁ, কাৰণ দেৰি হৈ গৈছে, আমাক খুচি ভোক লাগিব। এতিয়া গোটা চিৰা কেইটামান দি লৈছোঁ, কাৰণ নহৰুটো দিলে ভাল লাগে মাটিদালিত। মেইন বস্তুটো এই নহৰুটোৱেই, নহৰুটো দিলে ধুনীয়া টেষ্টটো হয়। খুচিক গা ধুৱাবলৈ নিওঁ, এয়া পাৰি থৈ গৈছোঁ খুচিক আহি পেলাই, ইয়াত থুৱাই দিমহি না। খুচি গা ধুবা এতিয়া, গা ধুবা এতিয়া, ই কেমেৰা অন কৰিলেই হাঁহে। ই ভাল লাগিছে এতিয়া, ভাল লাগিছে খুচি। তাইলৈ এনেকৈ কাপোৰ চাপোৰ পাৰি চব ৰেডি কৰি থৈছোঁ কাপোৰ। আৰু এতিয়া খুচি ষ্টাইল কৰিবা ন, ক্ৰীম আৰু পাউডাৰ লগাবা। এতিয়া গৰম দিন যে গাটো ধুৱালে ভাল পায় তাই, এটা ফুট দিওঁ, মাজত ফুট দিলে ভাল নাপাওঁ। ফুটি কৰিছে তাই, বাবা অ' ফুট মুচিয়ে পেলাব এতিয়া। ভাল লাগিছে ন গা ধুই, গা ধুই ভাল লাগিছে ন খুচি, গা গা কৰি ভাল লাগিলে, ভাল লাগিলে, ভাল লাগিলে। গৰম যে এতিয়া অকণমান, এইটো ইউজ কৰোঁ আৰু এইটো ডক্টৰে দিয়া, আগতে দেখাইছিলে নেকি মই এবাৰ, ডাৰ্মা দিওঁ এইটো বেবী লোচনটো। আগতে হিমালয় অইলটো দিছিলোঁ, আৰু এতিয়া গৰম আহিল কাৰণে এইটো লোচনটো দিছোঁ। বাকী এইটোৱে জনছনৰ পাউডাৰ আৰু এইটো বেবী কাজল, এমাজনৰ পৰা আনিছোঁ এইকেইটাই। আৰু এতিয়া খুচিয়ে কাপোৰ পিন্ধিব, খুচি এতিয়া কাপোৰ চাপোৰ পিন্ধি ৰেডি হৈ গ'ল।
জানি এতিয়া খুশি কিবা খাব খাই পেলাই এতিয়া টোপনি যাবা ন আবেলিহে পুপু কৰিবা আবেলিহে পুপু যাবা আবেলি যাবা পুপু এতিয়া দুপৰীয়া পুপু নাযায় নহয় তাই কাপোৰ পিন্ধাই দিলে ফুৰিবলৈ যায় বুলি খুব ফূৰ্তি পায় ইয়া আমাৰ টিকা দাঙি দিছে একদম পিঠি চিঠি দাঙি দিয়ে গোটেইদিনী কোচত ল'ব লাগে তাইক ইয়াত জুপিয়াই আছে তাই এতিয়া ওপৰলৈ উঠি উঠি বাৰে বাৰে শুই নাথাকে আৰু বা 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 এপিনে ইয়াৰ ভেদাইলতা বৰ হৈ আছে আৰু লগত চজিনা সৰিয়হ দি পেলাই ইয়াৰ বনোৱা হৈছে আৰু দুপৰীয়া ইয়াৰ ৰেডি হৈ আছে এতিয়া এয়া আজি দুপৰীয়া ভাত আজি নিৰামিষতেই সম্পূৰ্ণ এয়া মাটি দালি বিলাহী দি ঔটেঙাটো নাইয়ে এতিয়া পাপৰ পুৰিছোঁ লগতে এয়া ভেদাইলতা আৰু নৰসিংহ দি পেলাই বৰ অকণমান আচাৰ আৰু একদম এবছৰ ফাৰ্ষ্ট টাইম খাম চজিনা আৰু সৰিয়হ সেয়াই এতিয়া আজি বৃহস্পতিবাৰ সেইকাৰণে ভাবিলোঁ নিৰামিষে বনালোঁ আজি যোৱা ভালকৈ খেলিবা পানী বটল দিছো দেই তাত আৰু পিছলে চাই চাই মোক বাই বাই দিব নালাগে দেই ভালকৈ বহি যাবা যোৱা বাই আৰু নালাগে দিব আঢ়ৈটা বাজিলে আৰু তেওঁলোক গ'ল ল'ৰাক মানে ষ্টেডিয়ামত লৈ গৈছে আৰু এতিয়া খুচি শুয়ে আছে মোৰ খুচিৰ কাৰণে এতিয়া খোৱা ঠিক কৰোঁ খুচিৰ কাৰণে মই ৰেডি কৰি থৈছোঁ তাই দুপৰীয়া শুই গ'ল নোখোৱাকৈ আৰু ইয়াত তাইলৈ মই দালি বইল কৰি মিক্সিত পিচিলোঁ পিচি পেলাই ইয়াত চেকনিত চেকি দিলোঁ দালিখিনি যিখিনি গোটাখিনি থাকে ইয়াত থাকি গ'ল চেকনিতে আৰু এইখিনি মই এতিয়া বটলত ভৰাই থৈছোঁ আৰু তাইক দুপৰীয়া এতিয়া এনেকৈয়ে দিওঁ চাউল মই এতিয়ালৈকে দিয়া নাই মানে আৰু যিহেতুকে তাই এতিয়া 7 মাহ কমপ্লিট হোৱা নাই আৰু এতিয়া সেইকাৰণে মই ভাতটো দিয়া নাই খালি মগু দালিটো বইল কৰি পেলাই আৰু মিক্সিত দি তাৰপিছত চেকি পেলাই যিখিনি থাকে পানীটো সেই পানীটো দিছোঁ এনেকৈ বটলত দিলে তাইক খাবলৈ ভাল পায় যিহেতুকে তাইক টোপদানিত মই এতিয়ালৈকে খুৱাইছোঁ তাইক বটলত এনেকৈ নান গাখীৰটো ল'ৰা আৰু দেউতাক গ'ল আৰু মই এতিয়া বাচন চাচন ধুই আজৰি হৈ আহিছোঁ একেবাৰে আৰু মুখখনো ধুই দিলোঁ মুখখন ধুই অলপ ফ্ৰেছ লাগিছে এতিয়া আৰু মুখ ধোৱাৰ পিছত মই এইটো ডাবৰ গোলাবৰী এইটো ক্লিনজাৰ হয় এইটো অলপ সানিছোঁ মুখত আৰু বহুত ভাল লাগে এইটো টনাৰৰ কাম কৰে বহুত কম দামতে এইটো বহুত মানে ভাল লাগে গৰমততো বেলেগ ক্ৰীম চিম লগাব মনো নাযায় সেইকাৰণে এয়া অকণমান সানি দিলে ফ্ৰেছ ফ্ৰেছো লাগে ভাল লাগে আৰু এইজনী খুচি দেখি যে খুচি খুচি এতিয়ালৈকে শুয়ে আছে এইজনী টোপনি তাইৰ কাৰণে মই খোৱা ৰেডি কৰি থৈছোঁ তাই উঠিলেই খুৱাই দিম আজি তাই অলপ সোনকালেও খোলে মানে সোনকালে মানে কি তাই আজি দেৰিলৈকে হৈছে অলপ সোনকালেও খোলে আৰু এইয়া আমাৰ খুচি উঠিবলৈ লৈছে এতিয়া দেই খুচি খাৰ পাবলৈ লৈছে এইজনী খুচি এইজনী আৰু খুচিয়ে কান্দিব এতিয়া আৰু এতিয়া তাইক মই খুৱাওঁগৈ আৰু আজি ভাবিলোঁ মই ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু আজি যদি ভিডিঅ'টো চাই আপোনালোকক ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আমাৰ চেনেল নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই